এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছে এটা ব্ৰেকিং নিউজ। খাৰুপেটিয়াৰ বালুগাঁৱৰ বজাৰত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাক আৰু বাইকৰ মুখামুখি সংঘৰ্ষ সৃষ্টি হৈছে আৰু মুখামুখি সংঘৰ্ষত দুই বাইক আৰোহী থিতাতে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু মৃত বাইক আৰোহী এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই। পথ দুৰ্ঘটনাক লৈ তপ্ত পৰিস্থিতি সৃষ্টি হৈছে এতিয়া খাৰুপেটীয়াত আৰু বৰ্তমান খাৰুপেটীয়া আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা অব্যাহত ৰাখিছে। দলগাঁওৰ পৰা আক্ৰম হোসেন, ৰিপোর্ট অসম টুডে।